আপুনি আহি ইয়াতে ভিজিট কৰিব আৰু লগতে তো এইটো কাৰণে উঠাৰ অলপ কষ্ট হৈছে কিন্তু নাই আজি আকৌ আহিছোঁ আৰু এটি ভিডিঅ'লৈ চ' ভিডিঅ'টো আজিও এক্সাইটিঙে হ'ব আৰু অলপ ডিফাৰেণ্ট টাইপ হ'ব কাৰণ বহুতেও নিজে দিয়েও কিন্তু আমি অলপ মানে ধৰক আপোনালোকক মানে হেৰি ডিটেইলছত পুৰা বস্তুখিনি দেখাম আৰু চ' ভিডিঅ'টো স্কিপ নকৰাকৈ উইডাউট ডিলে লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ'। আমাৰ আৰু এগৰাকী আহি পালে এই আৰু এগৰাকী আহিছে আহিলে গৰমে ফাগৰে দুখে ফাগৰে আমি যাবলৈ ৰেডি হওঁ আৰু এতিয়া উবাৰ বুক কৰোঁ চাই থাকক উপায় নাই নহলে কলা হৈ যাম ন সেইটো কাৰণে তো আমি ভিতৰলৈ যাওঁ তো আপোনালোকেও আগলৈকে চাই থাকক কি কোৱা গাইজ ফাইনেলি আমি পাই গলো বুদ্ধিষ্ট টেম্পল সো চাওঁ কেনেকুৱা লাগে ভিতৰত গৈ সো আপুনি কণ্টিনিউ কৰক আমাৰ লগত সো আমি এক্সপ্লোৰ কৰোঁ এইখন এখন পাহাৰ এই পাহাৰখনতে আমি এতিয়া উঠিব লাগিব ময়ো উঠিয়ে আছোঁ পাই গৈ আছোঁ আগলৈকে দেখাই আছোঁ কেনেকুৱা লাগে নাজানো ফাৰ্ষ্ট টাইম আহিছোঁ চ' চাওক এয়া ধুনীয়া ইউজাৰ এই টেম্পললৈ যোৱা ৰাস্তা দেখাইছোঁ চ' আমি উঠি যাওঁ ফাইনেলি আমি টেম্পল ভিজিট কৰিলোঁ আৰু এতিয়া ওপৰলৈকে যাই আছোঁ একেবাৰে বহুত ডাঙৰ এটা বুদ্ধদেৱৰ মূৰ্তি এটা আছে আৰু ইয়াত যি য'ত আমি আহিছোঁ এইটো বুদ্ধিষ্ট মনেষ্টেৰী বুলি কোৱা হয় আৰু বহুত কম মানুহে জানে বুদ্ধবিহাৰ বুলি চ' মাজে সময়ে কেতিয়াবা টাইম পালে আপোনালোকেও ভিজিট কৰিবলৈ আহিব বহুত ধুনীয়া প্লেচ হয় পিচফুল প্লেচ হয় নিজৰ যিখিনি নিগেটিভ এনাৰ্জি থাকে আমাৰ মাইণ্ডত তো সেইবিলাকো আপোনাৰ দূৰ হ'ব এতিয়া আমি ওপৰলৈ উঠি আছোঁ মেইন যিটো মানে ষ্টেচু আছে বুদ্ধদেৱৰ সেইটো লৈ গৈ আছোঁ বাকী মানুহখিনিক মই দেখাইছোঁ আহি আছে বাপৰে উঠাখিনি কিন্তু অলপ কষ্টকৰ আছে দেখিছে এয়া অলপ উঠাত কষ্টকৰ হয় মাজতে এটা সেইটো আছে তো সেইটো কাৰণে উঠাৰ অলপ কষ্ট হৈছে কিন্তু নাই মজা লাগিছে আহি তো আহিলোঁ আপোনাক ষ্টেচুটো ডাঙৰকৈ দেখাই আছোঁ ৰ'ব
এতিয়া বিকি তেতিয়া যে তুমি যে কথা পাতিছিলা মনজনৰ লগত তেখেতে কি কি ক'লে মানে হেৰি টেম্পলটোৰ ওপৰত টেম্পলৰ ওপৰতো মই বহুতখিনি কথা জানিলোঁ তেখেতৰ পৰা নলেজ ল'লে চ' টেম্পল লাইক মানে এইটো বুদ্ধিষ্ট মনেষ্ট্ৰী হয় চ' ইয়াতে ষ্টাডিজ কৰা যায় মৰ্ণিং আৱাৰ মেডিটেশ্যনছ ক্লাছ হয় ইয়াতে আৰু কোনোবা যদি শিকিব বিচাৰে ষ্টাডিজ ফ্ৰী অফ কষ্ট হয় ইয়াতে চ' মেডিটেশ্যনছ বহুত ইম্পৰ্টেণ্ট ইহঁতৰ কাৰণে আৰু বুদ্ধিষ্ট মহাত্মা বুদ্ধও কৈছে যে মেডিটেশ্যনছ ইজ বহুত নেগেটিভ এনাৰ্জিবোৰ গুচাই দিয়ে চ' মানুহবোৰেহে একেবাৰে কৰিবলৈ নিবিচাৰে একজেক্টলি চ' ইয়ং জেনেৰেশ্যন কাৰণে ইজ প্লেটফৰ্ম ইটছ ৰাইট চ' মেডিটেশ্যনছ ইজ পাৱাৰফুল হাই ভাইব্ৰেশ্যনছ চ' আপোনালোকে যদি আহিব পাৰে ইয়াতে ভিজিট কৰিব পাৰে চ' নিয়াৰ বাইজ আমিনগাঁও ওচৰতে আছে ভিতৰৰ পিনে চ' আপুনি আহি ইয়াতে ভিজিট কৰিব আৰু লগতে মংকবিলাকৰ লাইফ ষ্টাইলো আপুনি ভালকৈ ডিপলি যাব পাৰিব বা বুজিব পাৰিব ভিতৰত সোমোৱাৰ লগে লগে এনেকুৱা লাগিছে ন ক'ৰবাত আমি যেনিবা থাইলেণ্ডত সোমাইছোঁ মানে থাইলেণ্ডৰ কোনোবা ফেমিলি ঘৰত সোমাইছোঁ মানে ইমান ধুনীয়া নীট এণ্ড ক্লিন আৰু লগতে মানে আপোনাৰ বস্তুবিলাক যিখিনি ইকুইপমেণ্টছ আছে সেইখিনিও মানে বহুত ধুনীয়া আৰু মানে পুৰা হেৰি বুদ্ধিষ্ট মানে ধৰক আমি যে বাহিৰত গ'লে যেনেকুৱা মানে দেখোঁ আমি টিভি চিভিয়ে দেখি থাকোঁ ন তো ভিডিঅ'বিলাকত দেখি থাকোঁ তো তেনেকুৱা টাইপ যেন দেখিলোঁ আৰু কিন্তু একচুৱেলি নহয় এইটো আমাৰ গুৱাহাটীৰে হয় নৰ্থ গুৱাহাটীৰে হয় চ' দেখিবলৈ ধুনীয়া আৰু দেখি পাইছে ইমান ধুনীয়া ষ্টেচু এনেকুৱা টাইপৰ হয় আৰু বাকী দেখাইছোঁ আপোনালোকক কেনেকুৱা লাগে আহি কেনে গাইজ বহুত ভাল লাগিছে চ' এটা জেনিবা অলপ ক'ব কওক কেনে লাগিছে আপুনিতো এনে নঘূৰে আপুনি অলপমান কওকচোন ফাৰ্ষ্ট টাইম ভিজিট কেনেকুৱা লাগে মোৰো হয় বাৰু আপোনাৰ আহি আজি ভাল লাগিল থেংক ইউ মণি আৰু বিকি নহ'লে তো নাহিলেই হয় তোমালোকে অকস্মতে আজি ফোন কৰাৰ কাৰণে আহিলোঁ এনেই মানে আহাৰ প্লেনিংটো সেনেকৈ নাছিল তাৰপিছত আহিলোঁ বহুত ভাল লাগিল তোমাৰ জৰিয়তে বহুত জেগা দেখিলোঁ বহুত জেগা ঘূৰিলোঁ ভাল লাগিল চ' থেংক ইউ বহুত বহুত থেংক ইউ মানে চ' আজিলৈ এইখিনিয়ে আপোনালোকক আকৌ লগ পাম নতুন ভিডিঅ'ত বাকী কেনেকুৱা চ' আমি ইয়াতে আহিলোঁ সময়বোৰ ব্যতিক্ৰম কৰিলোঁ বহুত সময় চ' আমি যিখিনি ইয়াতে আহিলে পিচফুল পালোঁ আৰু একো নাই হাল্লাচিল্লা নাই একো নাই চ' শান্ত পৰিৱেশ আৰু নেচাৰৰ মাজত আমি 4-5 ঘণ্টা কটালোঁ চ' নিজকে ভাল লাগিল আৰু পজিটিভিটি আহিল ভিতৰত আৰু লগতে মহাত্মা বুদ্ধৰ তলত আমি আছোঁ বহি আছোঁ অথনিৰ পৰা চ' ভাল লাগিল আপোনালোকে যদি আহি ভিজিট কৰিব পাৰিছে ডেফিনেটলি আহক ডেস্ক্ৰিপশ্যন তলত দিয়া দিব লোকেল আইডিবোৰ যিবিলাক থাকে চ' কাম আজিলৈ ইয়াতে সমাপ্ত কৰোঁ আৰু আপোনালোকে আৰু আৰু মই আউটডোৰ দেখাম এক্সপ্ল'ৰ কৰিম আমি সকলে আমাৰ যি টীম আছে লগতে আপোনালোকে বহুতখিনি মৰম সঁহাৰি বিচাৰিছোঁ আৰু যাতে এইটো বহুত ভাইৰেল হওক লগতে লাইক কমেণ্ট ছাবস্ক্ৰাইব নাপাহৰিব থেংক ইউ ছ' মাছ